নাজানো কিয় মোৰ মনৰ পৰা তেনে ভাব মই আঁতৰাব পৰা নাই। হয়তো কিবা সুৰুঙা পালে হঠাৎ তুমি আকৌ উগ্ৰ হৈ পৰিবা। তয়ো অভিমান কৰিছ ন, নকৰিবিনো কিয়? তই জানো কমখন কৰিলি তাৰ কাৰণে। তই তাৰ ওচৰলৈ কিয় যাবি? সি নিজেই তোৰ ওচৰলৈ আহিব লাগিব, হয়নে? কি চাইছ গাড়ীখন? এতিয়া আৰু গাড়ী নেদেখা মানুহৰ নিচিনাকে গাড়ী চাই নাথাকিবি। এইখন তোৰ নিজৰে গাড়ী, অলপ পিছত আমি তাত উঠি ফুৰিবলৈ যাম। মানে ৱা, এইখন তোৰ মৃন্ময় গাড়ী, তই হবলে গমেই নাপাও। এঘণ্টামান হল সি অহা, তই টকা নোলোৱাৰ পৰিণাম চা। ল'ৰা আহি হাজিৰ। কোন ল'ৰা? মোৰ কোনো ল'ৰা নাই, আৰু কাৰ অনুমতিত সি মুখ সোমাল? কাজি মই ইমান বছৰে দেখোন মাক দেউতাকৰ লগত একো যোগাযোগেই নাছিল, আজি হঠাতে তেওঁলোকৰ প্ৰতি ইমান মৰম উপজিল যে কিয়? তুমি কিয় বেয়া পাইছা মা? বাবুৰ জন্ম হোৱাৰ পিছতে চাগে তাৰো নিজৰ মাক দেউতাকলৈ বৰকৈ মনত পৰিছে। নিজৰ ল'ৰাটোৰ কাৰণে যিমান কষ্ট কৰিছে তাৰোতো মাক দেউতাকে তাৰ কাৰণে সিমানেই কষ্ট কৰিছিল। নিজে মাক দেউতাক হোৱাৰ পাছতহে অনুভৱ কৰিব পাৰি নিজৰ মাক দেউতাকৰ কষ্টৰ কথা। নাতি ল'ৰাটো পাই তোমাৰ কম ভাল লাগিছেনে মা? কম ফূৰ্তি লাগিছেনে? এই ফূৰ্তি কৰাৰ অধিকাৰখিনি তাৰো মাক দেউতাকৰ নাইনে? সেই অধিকাৰ এতিয়া বিচাৰিলেই হ'বনে? অকল অধিকাৰ বিচাৰিলেই নহয়, ল'ৰাৰ প্ৰতি থকা কৰ্তব্যও পালন কৰিব লাগে। মা কাৰনো মন নাযায় নিজৰ ল'ৰা ছোৱালীক খুৱাই বোৱাই উচ্চ শিক্ষাৰে শিক্ষিত কৰি তুলিবলৈ? কিন্তু মানুহৰতো সাধ্যও থাকিব লাগিব। তাৰ মাক দেউতাকৰ যিখিনি সাধ্য আছিল সেই অনুপাতে কৰিছিলে। দেউতাকে বোলে তাক আকৌ পঢ়িবলৈকে দিয়া নাছিল, সেই বুলিনো পুতেকৰ প্ৰতি দেউতাকৰ মৰম শেষ হৈ যাবনে? নে ল'ৰাৰ দেউতাকৰ প্ৰতি সন্মান মৰম এইবোৰ শেষ হৈ যাব? হয়তো কেইবছৰমান অহা যোৱা নাথাকিব পাৰে, সেই বুলিতো আৰু দেউতাকৰ লগত থকা পুতেকৰ সম্পৰ্ক শেষ হৈ নাযায়। আমাৰ সকলো সম্পৰ্ক শেষ হৈ গৈছে, বাপেক পুতেক বুলি আমাৰ এতিয়া কোনো সম্পৰ্ক নাই। আৰু সম্পৰ্ক নথকা মানুহে এতিয়া মুখ সোমাব নোৱাৰে। পাগল হৈছ নেকি তই? মই পাগল হোৱা নাই, সি পাগল হৈছে। গাঁও পাহৰি গৈছে, কাম মন পাই সেৱাক পাহৰিবলগীয়া হৈছে। বলিয়া কোনো হোৱা নাই, তই হুলস্থুলখন নকৰিবি, মনে মনে থাক। সেই কি হৈছে হয়নে? মনে মনে ভিতৰ সোমাই মাকৰ লগত পিয়নি মেল মাৰি আছে। মোৰ নিচিনাকে চিঞৰ বাখৰ কৰি থাকিব লাগে নেকি? আপোনাক নোসোধাকে তাক ভিতৰলৈ সোমাবলৈ দিয়াটো যদি মোৰ অপৰাধ হৈছে তেনেহলে মোক ক্ষমা কৰিব। মই তাক বাধা নিদিয়া কাৰণেহে সি ভিতৰলৈ সোমাবলৈ সাহস কৰিলে। ইনো বকলাখন মেলি আছো, এইবোৰ কথা তহঁতৰ মুখত হ'ব নাপায়। তহঁত আমাৰ আদৰ্শ, সমগ্ৰ অঞ্চলটোত সন্মানীয় পৰিয়াল। তহঁতৰ কথাবোৰ আনে শুনিলে কি ক'ব? আমাক সি কি কৰিলে কোনেও বুজিবলৈ বাকী নাই। মানুহৰ পৰা বহুত ঠাট্টা বস্কু আছিল, মানুহে কতো কথাও শুনালে, এতিয়া কাৰো পৰা একো লুকুৱাবলৈ নহয়। আচলতে বুলি একো কথা নাই,
বাপেক পুতেকৰ খংৰাগৰ কথাবোৰ পিছতো পাতিবি। ঐ যাচোন, ইয়াৰ কাৰণে পানী এগিলাচ লৈ আগৈ। ঐ মূৰ্খ, এইবোৰ মানুহৰ জীৱনত নঘটা ঘটনা ঘটা নাই। সি তহঁতক কেতিয়াও পাহৰা নাই আৰু নোৱাৰিও পাহৰিব। আৰু তই ইমান কাচিতীয়া কেতিয়াৰ পৰা হ'লি? নিজৰ ল'ৰাক যেনেদৰে মৰম কৰিছিলি, তেনেদৰে গালি পৰাৰ অধিকাৰো আছে। সেইবুলি তই যেতিয়াই তেতিয়াই তাক গালি পাৰি থাকিবিনে? সি এতিয়া সৰু মানুহ হৈ থকা নাই, এখন জিলাই তাক ছাৰ বুলি মাতে। তাৰ বা কি সমস্যা আছে, কি অসুবিধা আছে, কিয় বা আহিব পৰা নাই, সেইবিলাক তই শুনি ল। এতিয়া কিজানি তোৰ খংটো কমেই। পিতাই মোক ইমান বেয়া পালেনে মা? নহয় অ, জানোই দেখোন, মানুহটো একেবাৰে অজলা। অলপ পাছত মাটিটোৱে ঠাণ্ডা হৈ পৰিব। আজি কিছুদিনৰ পৰা আগৰ কামত ধৰিছে নহয়, খংটো গৈ চুলিৰ আগত আছেগৈ, সেইকাৰণে তোক দেখি চিঞৰি উঠিলো। মনৰ কথাবোৰ খুলি ক'ব পাৰিলে চাবিচোন, অলপ পাছত তোৰ মৰমত বলিয়া হৈ পৰিব। আৰে তই ইয়াতেই বহি ৰলি যে, কি হৈছে তোৰ? নিজৰ ল'ৰাকনো ইমানকৈ খং কৰেনে? যেন ল'ৰা নহয়হে। আজি তই আহিব নালাগিছিল। মই নহাহেঁতেন তই কি কৰিলিহেঁতেন? তাক গালি পাৰি খেদি পঠালিহেঁতেন হা? ভাগ্যে সময়ত আহি পবিন ওলালেহি, নহ'লে বাপায়ে আজিকালি মোৰ একো কথাই নুশুনা হৈছে। মই হেনো জোৰ কৰি তোক পঢ়িবলৈ পঠিয়ালো, আৰু সেইকাৰণে হেনো তোক হেৰুৱাব লগা হ'ল। এনে কুচিন্তাবিলাক মনত সোমোৱাই পৰিৱেশটো নষ্ট নকৰিবি। তই হেৰুৱা বুলি ভবা ল'ৰাটো ঘৰলৈ ঘূৰি আহিছে, ইয়াত তই আনন্দহে কৰিব লাগে। বল, কি ৰৈ আছে? ল'ৰাৰ মনত দুখ নিদিবি। ল'ৰাই মাক বাপেকৰ মনত দুখ দিব পাৰে, কিন্তু মাক বাপেকে ল'ৰাৰ মনত কেতিয়াও দুখ নিদিয়ে। বল মেঘা, খোৱা বাবু কৰিলানে? ঔষধ খাইছা? খাইছো। সঁচানে? মিছা কিয় কম, তুমি নিজে গৈ চাই আহা। মই নিজে চাই কি কৰিম? তুমি ঔষধটো পেলাই বাকলিটো থৈ মোক খোৱা বুলি এনেও ক'ব পাৰা, কাৰণ তুমি পনীয়া ঔষধ খাই ভাল পালেও টেবলেট খাবলৈ কিন্তু মৰি যোৱা যেন পোৱা। বেয়া পালেও এতিয়া টেবলেট খাবলৈ মিছ নকৰোঁ, আৰু মৰি যোৱা যেন লাগিলেও মৰিতো নাযাওঁ, মৰিবলৈ ভয়ো নকৰোঁ। ঔষধ খাবলৈ কিহৰ ভয়? আৰু এতিয়া খোৱা বোৱা নিয়মিতভাৱে কৰাটো মোৰ ডিউটি, কাৰণ মোৰ শৰীৰত তোমাৰ সন্তান আছে, তাকতো মই অৱহেলা কৰিব নোৱাৰো। তোমাৰ এই কথা কোৱা ষ্টাইলটো মোৰ ভাল লগা নাই, আৰু কি জানা, এনেবোৰ ষ্টাইলৰ বাবে আমাৰ মাজত কাজিয়া হয়। মই সহজ সৰল চিধা চিধা মানুহ, চব কথাতে আকাৰ ইংগিতে ক'লে মই ভাল নাপাওঁ। আকাৰ ইংগিতেৰে কথাৰ পাতনি মেলিছিলা তুমি, ঔষধটো পেলাই দি বাকলিটো তোমাৰ বাবে থৈ দিওঁ বুলি কৈ তুমি কি মিন কৰিছা মই জানো, বুজা নাই? ডাবল মিনিং কথা ময়ো ভাল নাপাওঁ। ডাবল মিনিং? মই তোমাক ঔষধ খাইছো নে নাই সেই কথাটো সোধাত তুমি ডাবল মিনিং ক'ত বিচাৰি পালা? তাৰমানে ঔষধ খোৱা বুলি মই মিছাকে তোমাক পঠিয়াত নি বাকলিটো তোমাৰ বাবে থৈ দিওঁ? মই তাৰমানে ঔষধ নোহোৱা এটা বাকলি? পাগল হৈছা তুমি, সন্দেহে তোমাৰ চৰম সীমা অতিক্ৰম কৰিছে। সেইকাৰণে সকলোবোৰ কথাত তুমি সন্দেহৰ চকুৰে চাবলৈ ধৰিছা। আচলতে মই পাগল, মই তোমাক একো কথা সুধিব নালাগিছিল, কাৰণ কাজিয়া কৰা মানুহে প্ৰতিটো কথাত কাজিয়াৰ চেলো উলিয়াই থাকে। কাজিয়াৰ চেলো মই উলিয়াই থকা নাই। তেনেহলে মই উলিয়াইছো। আহি ইনডাইৰেক্টলি তুমি ঔষধ নোহোৱা বাকলি বুলি মোক ইনচাল্ট কৰিছা। Oh my God, মই তোমাক তেনে ভাবি কোৱা নাই মেঘা, তুমি ঔষধ খাই বেয়া পোৱা সেইকাৰণে ঔষধ খাইছা নে নাই কথাটো তুমি মোক ঔষধ নোহোৱা বাকলিৰ লগত তুলনা কৰিলা। মেঘা, মই তোমাক তেনেকৈ তুলনা কৰা নাই, মই ইমান জঘন্য নহয়। তোমাৰ মন ভাবিব নোৱাৰাকৈ লেতেৰা হৈ পৰিছে, ভাল কথা এটা ক'লেও তুমি বেয়া দৃষ্টিৰে চাবলৈ ধৰিছা। শুনা মেঘা, চাপোজ বাহিৰত বৰষুণ দি আছে, আমি দুয়োজনে একেখন খিৰিকীয়ে বৰষুণ দিয়া চাই আছো,
তুমি দেখিলা বৰষুণৰ লেতেৰা বোকা পানীৰে পৃথিৱীখন কদৰ্য হৈ পৰিছে। আৰু মই কি দেখিলোঁ জানা? পৃথিৱীখনে খালি জালি নিৰ্মল পানীত গাড়ি থকা মনোৰম দৃশ্য। বৰ্তমান তোমাৰ আৰু মোৰ মনৰ মাজত এয়াই পাৰ্থক্য। নিজৰ দৃষ্টি সলনি নকৰাকৈ তুমি নিজেও সলনি নোহোৱা আৰু তুমি আনকো সলনি কৰিব নোৱাৰা। আমাৰ ঘৰলৈ অহাৰ সাহস কৰিবা বুলি বিশ্বাস নাছিল। তুমি আনৰ মনত অকল কষ্ট দিয়ে ক্ষান্ত নাথাকিলা, সেই কষ্টক পুনৰ জ্বলাবলৈ সাহস কৰিলা। মই কথাবোৰ বুজা নাই বাইদেউ। মই কাৰ মনত কি কষ্ট দিলোঁ? আৰু যদি মই ইয়ালৈ ইমান দিনে নহাটোৱেই মোৰ অপৰাধ হৈছে, তেন্তে তাৰ বাবে মোক বেয়া নাপাব, কাৰণ মই নিজকে এষ্টাব্লিছ কৰাত ইমান কঠোৰভাৱে লাগি পৰিলোঁ যে সাময়িকভাৱে মই জীৱনত মই সকলোকে বাদ দিবলগীয়া হ'ল। তুমি জীৱনৰ পৰা বাদ দিয়াৰ বাবে কোনোবাই জীৱনটোৱে বাদ দি দিলে। মানে? তেখেত এজন শিক্ষক আছিল। জীৱনটোত তেখেতে সকলোকে মৰম চেনেহ সহায় সহযোগিতাৰে শিক্ষাদান কৰিলে। মানুহজনক জীৱনটোত কোনেও অপমান কৰা নাছিল, কাৰোৰ পৰা প্ৰতাৰণা হোৱা নাছিল। সেইবাবে হয়তো জীৱনৰ প্ৰথম প্ৰতাৰণাটো তেখেতে সহ্য কৰিব পৰা নাছিল। ছাৰক কোনোবাই প্ৰতাৰণা কৰিছিল? তেখেত যেন এজন শিক্ষক নাছিল, আছিল গুৰু দ্ৰোণাচাৰ্য। দ্ৰোণাচাৰ্যই অৰ্জুনক শ্ৰেষ্ঠ ধনুৰ্ধৰ বনাইছিল আৰু সেই প্ৰিয় শিষ্যজনেই নানান ভয়ানক ষড়যন্ত্ৰ কৰি প্ৰতাৰণা কৰি গুৰুদেৱক হত্যা কৰিলে। আমাৰ ক্ষেত্ৰতো সেয়াই হ'ল। আপোনাৰ কথাবোৰ মোৰ বৰ সাঠৰ সাঠৰ লাগিছে বাইদেউ। মোক আপোনালোকে বুজাই ক'ব লাগিব। তোমাৰ কথাবোৰহে সাঠৰ সাঠৰ লাগিছে, আমাৰ জীৱনটোৱে সাঠৰ হৈ গ'ল। আৰু সাঠৰ পতাৰ মনো নাই, সাঠৰ ভঙাৰো মন নাই। কিন্তু মই কথাবোৰ জানিব লাগিব বাইদেউ। কিয়? কিয় মানে? মোৰ ছাৰৰ কথা জানিবলৈ মন গৈছে। তোমাৰ যি মন গৈছে তাক পূৰণ কৰিবলৈ আমি আৰু এতিয়া বাধ্য নহয়। তোমাৰ পঢ়াৰ প্ৰতি তীব্ৰ বাসনা আছিল, পঢ়িলা, আমি অলপ সহায় কৰি দিলোঁ। তোমাৰ ডাঙৰ মানুহৰ সপোন আছিল, হ'লা। তোমাৰ যি মন গৈছে তুমি তাকেই কৰিছা। এতিয়া আৰু তোমাৰ মনৰ মাজত আমাক সাঙুৰি নল'বা। একাপ খাবা নেকি? জ্যোতি কলৈ গ'ল? ঘৰতে আছে। তাইক মাতকচোন, মই ইয়ালৈ অহা তাই গম নাপায় নেকি? পাইছে। মই অহা বুলি গম পাইছে, তাৰপিছত তাই এবাৰো ইয়ালৈ অহা নাই যে। তাইও প্ৰস্তুতি চলাইছে। তুমি ডাঙৰ মানুহ হোৱাৰ প্ৰস্তুতিত বছৰ বছৰ ধৰি যিদৰে ঘৰ মানুহ সকলো বাদ দিছা, তাইও নিজৰ প্ৰস্তুতি কৰিবৰ বাবে এজন মানুহক জীৱনৰ পৰা বাদ দিছে, আৰু সেই মানুহজনে হ'লা তুমি। তাইক লগ পোৱাৰ আশা নকৰিবা। মই চাহ বনামনে?
ইমান অজ্ঞানী নহয় যে ইমান দিনৰ মূৰত ঘৰলৈ অহা ল'ৰাটোক মাক বাপেকৰ লগত ভাত খাবলৈ নিদি সিহঁতে জো কৰিব। সিহঁত আনৰ মনৰ কথা বুজি পোৱা মানুহ। সেই ই চাগে মাষ্টৰ ঘৰ পালেগৈ, নহলে দোকানৰ মুখত সকলো মানুহক লগ পালে মাত এষাৰ নিদিবনে? কিমান সময়ত বা ঘৰ পাই আহিব দে, তাৰ কথা ইমানকৈ চিন্তা কৰি থাকিব নালাগে। তাৰ কথা চিন্তা কৰা নাই, মই বেলেগ এটা কথাহে চিন্তা কৰিছো। কি কথা? ইমান দিনৰ মূৰত জ্যোতিহঁতৰ ঘৰলে গৈছে, ভাত খাবলৈ জোৰ কৰে যদি সি নোখোৱাকে আহিব পাৰিব জানো, কাৰণ সিহঁতৰ কথা সি পেলাব নোৱাৰে। নহ'লেনো মোক লগত লৈ ইমানবোৰ মাছে মঙহে বজাৰ কৰিবনে? পবিনৰ লগতহে আছে। পবিনৰ লগত আছে যদি সি জোৰ কৰি ঘৰলৈ লৈ আহিব, ক'তো ভাত খাবলৈ নিদিয়ে। যেতিয়াও মাক ইমান অজ্ঞানী নহয় যে ইমান দিনৰ মূৰত ঘৰলৈ অহা ল'ৰাটোক মাক বাপেকৰ লগত ভাত খাবলৈ নিদি সিহঁতে জোৰ কৰিব। সিহঁত আনৰ মনৰ কথা বুজি পোৱা মানুহ। মই যি কৈছো তই কথাটো মান মাজনী, মই মৃন্ময়ক স্পষ্টকে কৈ দিছো তই তাক লগ নকৰ বুলি। মই চাহকাপ দি আহোগৈ। কথাটো ভাল নহব নেকি মা? হাজাৰ হলেও সি আমাৰ ঘৰলৈ আহিছে, তাতে কি হল? এতিয়া আৰু ভাল বেয়াৰ কথা চিন্তা কৰিব নালাগে। এতিয়া আৰু তাৰ লগত ভাল বেয়াৰ কথা চিন্তা কৰি আমাৰ একো লাভ নাই। তোৰ জীৱনত যাতে সি আৰু পুনৰ প্ৰভাৱ পেলাব নোৱাৰে তাৰ বাবে নিজৰ মনটো অলপ ডাঠ কৰ, আৰু তাৰ ওচৰত হাৰি নাযাবি মাজনী। নিবিড় মায়ারে কাদিস কু